বন্ধুসকল দেওবাৰৰ দিনটোত আমি অকণমান ওলাই আহিছিলোঁ আজি আমাৰ ফেমিলি লৈ অকণমান এনজয়মেণ্টৰ কাৰণে আৰু আমি আহি পালোঁ এখন ৰিজৰ্ট বন্ধুত্ব ৰিজৰ্ট নতুনকৈ আৰম্ভ কৰিছে মেলেং অঞ্চলত আৰু মোৰ লগত সেই ৰিজৰ্টৰ দুজন স্বত্বাধিকাৰী আছে নমস্কাৰ দাদা নমস্কাৰ আপোনালোকৰ কিমান দিন হৈছে আৰম্ভ কৰা আমাৰ ডিচেম্বৰৰ ঊনৈছ তাৰিখে আৰম্ভ কৰিছোঁ অঁ বৰ্তমান কি কি সা সুবিধা ৰাখিছে আপোনালোকে বৰ্তমান আমাৰ ইয়াত থকাৰ সুবিধা আছে খোৱাৰ সুবিধা আছে ৰেষ্টুৰেণ্ট ৰাখিছোঁ আমি দিনত কোনোবা আহিলে খাই যাব পৰাকৈ আমাৰ সুবিধা আছে সকলোখিনি লাঞ্চ কৰে আৰু যদি বাৰ্থডে' এনিভাৰ্চাৰী কিবা তেনেকুৱা যিকোনো ইভেণ্টৰ কাৰণে আমি আগত যদি আমাক যোগাযোগ কৰে আমাৰ লগত আমি সকলোখিনি সুবিধা কৰি দিওঁ বুকিং কৰিব লাগিব বুকিং কৰিব লাগিব আৰু আপোনালোকৰ কেইজন আপোনালোক আছে মূলতে মোৰ নিজৰ দাদা তেওঁ গোটেই পৰিকল্পনা এই প্ৰজেক্টটোৰ লগত আৰু এজন আছে ভাই মোৰ সভাপতি অঞ্চুমান বৰঠাকুৰ আৰু লগত আমি এইবিলাক আছোঁ আপোনালোকে এতিয়া চৌব্বিছ ডিচেম্বৰত আৰম্ভ কৰিছোঁ এতিয়া আহিছেনে ইয়ালৈ গ্ৰাহকসকল আহিছে আহিছে যথেষ্ট আমাৰ সহায় ভাল আমাৰ সদায় আছে আৰু বুকিং আজি এতিয়া দেওবাৰ যিসকল আছিলে কালি গ'ল এতিয়া আকৌ আৰম্ভ কৰিবলৈ যিটো বজাৰৰ কাষৰ যিটো ৰাস্তা অপৰাধৰা বজাৰ ৰাস্তাটো আছে আপুনি লাডুগড়ৰ যিটো মইনাপৰিয়া ৰ'দ মইনা পৰিটো বালিচাপৰি মাটি ৰোড ওলাই গৈ সেইটোত দি গ'লে এতিয়া সুদামা ৰাস্তাটোত সোমালে মণিচা বেকাৰীৰ পাৰ হৈ আমাৰ যিটো ৰাস্তা সোমাইছে সেইটো ৰাস্তাই বিশেষ ধন্যবাদ জনাইছোঁ আগন্তক ভোগালী বিহুৰ লগ জনাইছোঁ আশা কৰিছোঁ আপোনালোকৰ স্থানীয় যুৱক হিচাপে যি প্ৰচেষ্টা হাতত লৈছে সেই প্ৰচেষ্টা সফল হ'ম আৰু ভৱিষ্যতে আৰু আপোনালোকৰ পৰিকল্পনা লগ বেছি পৰা পৰিকল্পনা আছে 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 বহুতো পৰিকল্পনা আছে সময়ৰ লগত সকলো লাহে লাহে কৰি ৰাখিম বুলি আশা পাতি আৰু ৰাইজৰ সঁহাৰি ফালে আমি সকলোখিনি কৰিবলৈ আশা কৰিছোঁ নিশ্চয় ৰাইজে যদি সা সুবিধাখিনি পায় আপোনালোকৰ ইয়াত উপযুক্ত তেতিয়া নিশ্চয় আহিব আমি আশা ৰাখিছোঁ Thank you